নমস্কাৰ, মোৰ আজি প্ৰথমটো ভ্লগলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। এয়া মই বনাব লৈছোঁ মটন কাৰী। প্ৰথমতে মছলাখিনি ভালকৈ পিচি লৈছোঁ। এয়া মই দিছোঁ শুকান জলকীয়া, লং, নহৰু, আদা আৰু ইলাইচি, ডালচেনি। দেন এইখিনি ভালকৈ মিক্সিত পিচি লৈছোঁ। দেন মেৰিনেটৰ বাবে প্ৰথমতে দিছোঁ দৈ, তাৰপিছত পিচি লোৱা মছলাখিনি দি দিছোঁ। তাৰপিছত মই কাটি লৈছোঁ কেইটামান পিঁয়াজ, পিঁয়াজখিনিও দি দিছোঁ। তাৰপিছত মই দিছোঁ এয়া লাল মিৰ্চ, গৰম মছলা, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, মিট মছলা, সকলোখিনি ভালকৈ মিহলাই লৈছোঁ। তাৰপিছত আমি এইখিনি 15 মিনিটৰ কাৰণে ফ্ৰিজত মেৰিনেটৰ বাবে থৈ দিছোঁ। এয়া মই কুকাৰত তেল লৈছোঁ অলপমান। তাতে প্ৰথমতে কাটি লোৱা আলুখিনি ভালকৈ ভাজি লৈছোঁ। আলুখিনি গল্ডেন য়েল্ল' নোহোৱালৈকে ভালকৈ ভাজি ছাইড কৰি থৈ দিছোঁ। দেন তাতে আৰু অলপ তেল দি প্ৰথমতে এয়া পাঁচফোৰণ, দেন পিঁয়াজ, দেন পিঁয়াজৰ পিছত মেৰিনেট কৰি থোৱা মাংসখিনি ফ্ৰিজৰ পৰা ওলাই ইয়াতে প্ৰেচাৰ কুকাৰত দি দিছোঁ। ভালকৈ মিহলাই দিছোঁ। দেন ইয়াত দিছোঁ হালধি, নিমখ, দেন ভজা আলুখিনি ইয়াতে দি দিছোঁ। এয়া দিছোঁ চয়া চচ, ভিনেগাৰ, দেন এয়া দিছোঁ গৰম পানী। ইয়াতে কিন্তু গৰম পানীহে ব্যৱহাৰ কৰিব যাতে মাংসখিনি ভালকৈ সিদ্ধ হয়। দেন লিড লগাই দিছোঁ প্ৰেচাৰ কুকাৰৰ। তিনি চাৰিটা হুইচেল মৰাৰ পিছত গেছটো অফ কৰি দিছোঁ।